ট্ৰেণ্ডিবুলছন দালাল ছেকশ্যনত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এতিয়া US মাৰ্কেট অ'পেন হৈছে আৰু নেছডেক অলমষ্ট 1% ডাউন আৰু ডাউজোন 0.46% ডাউন। আৰু আজি ইণ্ডিয়ান মাৰ্কেটত কি হ'ল আপোনালোকে গম পাইছে, আৰু যোৱাকালিও একেই অনুৰূপ ঘটনাই ঘটিছিল। গতিকে এতিয়া বহুতৰ মাজত শংকা হৈছে যে মাৰ্কেট আকৌ আগৰ নিচিনাকৈ ক্ৰেছ হ'ব নেকি। গতিকে এই ভিডিঅ'টো চাওক আৰু আমি এই ভিডিঅ'টোত আমাৰ মাৰ্কেটৰ প্ৰতি কি প্ৰেডিকশ্যন আছে, মাৰ্কেটত কি হ'বলৈ গৈ আছে, লগতে মাৰ্কেট এনেকুৱা কিয় হ'ল, আগতেও আমি এই কথা কৈ আহিছোঁ। আজি আকৌ আপোনালোকক কেইটামান প্ৰুফ দেখাম, লগতে মাৰ্কেটত অহা দিনত কি হ'ব সেইবোৰ আমি অনুমান কৰিবলৈ যত্ন কৰিম। আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি প্ৰথমতে আপোনালোকক লৈ গৈছোঁ, আমি যিকেইটা ডাটা সদায় আপোনালোকক দিয়ে থাকোঁ নৰ্মেলি। ট্ৰেজাৰী ইল্ড, US 10 years ট্ৰেজাৰী ইল্ড এতিয়া 4.474%, আৰু এইটো ওপৰলৈকে গৈয়ে আছে, আপোনালোকে দেখিছে। লগতে 2 years ট্ৰেজাৰী ইল্ডো 5.172%, এইটো ওপৰলৈকে গৈ আছে, কোনো ৰখাৰ নামেই লোৱা নাই। ঠিক তেনেকৈ আকৌ যদি চাওঁ আমি US ডলাৰ ইণ্ডেক্স 105.257, আকৌ এইটো পজিটিভ, ওপৰলৈকে গৈ আছে। লগতে যদি আমি ব্ৰেণ্ড অইল, যিটো ইণ্ডিয়ান মাৰ্কেটৰ কাৰণে আটাইতকৈ ডেঞ্জাৰ, আমি বহুত দিন আগৰ পৰা কৈ আহিছোঁ, 94.03 পাইছেগৈ। কথাটো হ'ল, এই ডাটাবোৰ যে আমি ষ্টাডি কৰোঁ কিয়, ইয়াৰ কাৰণ কি আৰু ই মাৰ্কেটত কেনেকৈ এফেক্ট কৰে। আপোনালোকে জানে যে ইণ্ডিয়াই আটাইতকৈ বেছি অইল বাহিৰৰ পৰা আনিবলগীয়া হয়, আৰু ইয়াৰ প্ৰাইচ যদি বাঢ়ি গৈ থাকে তেতিয়াহ'লে সকলো ইণ্ডাষ্ট্ৰিতে অইল নাইবা অইলৰ দ্বাৰা ব্যৱহাৰ হোৱা অইলত যিবোৰ সামগ্ৰী লাগে, অইলৰ পৰা আহে, সেইবোৰ মেক্সিমাম কোম্পানীতে ইউজ হয়। গতিকে এইবোৰৰ ফলত ইণ্ডিয়াত ইনফ্লেশ্যন বাঢ়িব, আৰু ইনফ্লেশ্যন বাঢ়িলে আকৌ ইণ্টাৰেষ্ট ৰেটৰ কথা আহি পৰিব। ইণ্টাৰেষ্ট ৰেট বঢ়াই যোৱা দুটা মিটিঙত অকণমান ষ্টপ কৰিছিল, কিন্তু এইটো এটা শংকা নতুনকৈ আহি পৰিছে। যদি এনেকুৱাকৈ ক্ৰুড অইলৰ প্ৰাইচ বাঢ়ি গৈ থাকে তেতিয়াহ'লে ইণ্ডিয়ান মাৰ্কেটত আকৌ হয়তো ইণ্টাৰেষ্ট ৰেট বঢ়োৱাৰ কথা ভাবিব পাৰে। গতিকে এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। এই কথাটো আমি বহুদিন আগতে নহয়, যোৱা উইকত আমি কৈ আহিছিলোঁ যে এইবোৰ যে ডাটা ওপৰলৈকে গৈ আছে, সেইদিনাও 105.52% আছিলে। আপোনালোকে চাব ইয়াতে আমি কৈছিলোঁ যে মাৰ্কেট এইবোৰ ডাটাক কোনো গুৰুত্ব নিদি ওপৰলৈকে গৈ আছে, গতিকে আপোনালোকে সাৱধান হ'ব। মাৰ্কেটত কাৰেকশ্যন আহি আছে, আৰু আজি আৰু যোৱাকালি অলমষ্ট দুটা দিন আপোনালোকে দেখা পালে মই কোৱা ধৰণে, আমি প্ৰিডিক্ট কৰা ধৰণে কাৰেকশ্যন আহিছে। আৰু তাৰ আগত কণ্টিনিউৱাছলি মিড কেপ স্মল কেপ ওপৰলৈকে গৈ আছিল, আৰু আপোনালোকে ভাবিছিল হয়তো যে এনেকৈ গৈ থাকিব। আচলতে ইমান স্পীডত মাৰ্কেট ওপৰলৈকে গ'লে কাৰেকশ্যন হ'বই। আৰু এতিয়াও আপোনালোকে হয়তো ভয় খাইছে, ভয় খাবলগীয়া একো কথা নাই। কাৰেকশ্যন দুদিন হৈছে আৰু হয়তো হ'ব। আমি কিমান লেভেললৈকে হ'ব পাৰে তাৰ পচিবিলিটিও এই ভিডিঅ'টোত আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। আমি যোৱাকালি ৰাতিপুৱাই কৈছিলোঁ যে এই উইকটো ফুল অফ ইভেণ্ট বহুত আছে। তাৰ ভিতৰত ফেডৰ মিটিঙৰ আউটকাম আপোনালোকে গম পালেই যে ফেডে এইবাৰ ইণ্টাৰেষ্ট ৰেট বঢ়োৱা নাই, কিন্তু তাতো কথা আছে। তাত চেয়াৰমেনে যিটো কমেণ্ট্ৰি দিলে তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম, গতিকে ভিডিঅ'টো চাই যাব। এই যে তিনিটা ইভেণ্ট, এই তিনিটা ইভেণ্টটো আজিৰ মাৰ্কেট আৰু যোৱাকালি মাৰ্কেট ডাউন হোৱাৰ কাৰণ ফেড, জাপানৰ চেণ্ট্ৰেল বেংকৰ মিটিং, লগতে ইংলেণ্ডৰ চেণ্ট্ৰেল বেংকৰ মিটিং। আজি ইংলেণ্ডৰ চেণ্ট্ৰেল বেংকৰ মিটিঙৰ আউটকামো আহি পৰিছে। জাপানৰ আজি ৰাতি আহিব, গতিকে কাইলৈকে আপোনালোকে এই তিনিটা ইভেণ্টেই শেষ হোৱাৰ পিছত ৰিজাল্ট পাব। গতিকে এই তিনিটা ইভেণ্টটো মাৰ্কেট ডাউন হোৱাৰ এটা কাৰণ। গতিকে আহিছোঁ BoE 5.25% ইণ্টাৰেষ্ট ৰেট কমাই ৰাখিছে, তাতকৈ ওপৰত নিনিলে। গতিকে
বেংক অফ ইংলেণ্ডে এইবাৰ ইণ্টাৰেষ্ট ৰেট বঢ়োৱা নাই, এইটো আজি নিউজ, গতিকে এইটো এটা পজিটিভ হিচাপে আমি ল'ব পাৰোঁ কাইলৈকে। কিন্তু তাৰ আগত ফেডে ইণ্টাৰেষ্ট ৰেট বঢ়োৱা নাই যদিও তাত যিটো কমেণ্ট্ৰি তাত কৈছে যে এই যিটো ৰেট ইনক্ৰিজ কৰিছিল আৰু এটা পজ কৰিছে, সেই পজটো বহুত দিনলৈকে কণ্টিনিউ থাকিব আৰু ই হায়াৰ ফৰ লংগাৰ টাইম। গতিকে যদি এই হায়াৰ ফৰ লংগাৰ টাইম US মাৰ্কেটৰ দৰে মাৰ্কেটত ইণ্টাৰেষ্ট ৰেট থাকে, তেতিয়াহ'লে আপোনালোকে ভাবিব নোৱাৰিব যে কিমান প্ৰব্লেম হ'ব। য'ত ইণ্টাৰেষ্ট ৰেট 2 বছৰ আগত 0 আছিল, এতিয়া 5 পইণ্ট চামথিং হৈছেগৈ, আৰু এনেকুৱা 5 পইণ্ট চামথিং যদি 1 year 2 yearsলৈকে থাকে, আৰু এই কমেণ্ট্ৰিটোত তেনেকুৱাই ইংগিত দিছে, যদি সেইটোৱে হয় তেতিয়াহ'লে মাৰ্কেটত কিছুদিন প্ৰব্লেম চলিব। আকৌ বেংক অফ জাপানৰ আজি মিটিং আছে, তাতো অনুমান কৰিব পৰা গৈছে যে হয়তো আগৰ নিচিনাই থাকিব, একো চেঞ্জ নকৰে। গতিকে এইটো এটা এনেকুৱা থাকিলে ভালে কথা, কিন্তু কি হ'ব আপোনালোকে তাৰ বাবে কাইলৈকে অপেক্ষা কৰিব লাগিব। গতিকে এই ইভেণ্টকেইটা গ'ল। আজি যদি আমি মাৰ্কেটলৈকে আহোঁ, আপোনালোকে দেখিছে গোটেই যিবোৰ ইণ্ডেক্স আছে সকলো ইণ্ডেক্সতেই নিগেটিভ। তাৰ ভিতৰত কিছুমানত 2.78, কিছুমান 1.38, লগতে যোৱাকালিও অলৰেডি 1-2% মাৰ্কেট গোটেইকেইটা ইণ্ডেক্সতে ডাউন হৈছে। গতিকে আপোনালোকৰ নিশ্চয় শংকা হৈছে আৰু হ'বই, আৰু এই শংকা দূৰ কৰিবলৈকে আমি কিছু প্ৰয়াস কৰিছোঁ। গতিকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ লগৰ যিবোৰ আছে তেখেতসকলকো শ্বেয়াৰ কৰিব, তেখেতসকলেও কিছু অনুমান কৰিব পাৰিব। এতিয়া আহিছোঁ আজিৰ দিনটোৰ DI আৰু FI চেল আৰু বাই কেনেকুৱা কৰিলে। DI 1158 crore বাই কৰিছে, আৰু FI -3007 crore চেল কৰিছে। গতিকে FI যোৱাকালিও চেল কৰিছিল, আজিও চেল কৰিছে। এইটো এটা নিগেটিভ ইণ্ডিয়ান মাৰ্কেটৰ কাৰণে, গতিকে এইটো এটা মন কৰিবলগীয়া কথা। গতিকে আকৌ মাৰ্কেট হয়তো কিছু তললৈকে যাব পাৰে। এতিয়া যদি আকৌ আমি ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চৰ বিষয়ে চাবলৈ যাওঁ, তেতিয়াহ'লে মাৰ্কেটত এতিয়া হয়তো 19,600 বা 19,620 নেক্সট ছাপৰ্ট কিছু পৰিমাণে ল'বলৈ যত্ন কৰিব। কিন্তু তাতো যদি নৰখে, তেতিয়াহ'লে মাৰ্কেটে কিন্তু 9,530, 9,520 এনেকুৱা ৰেঞ্জলৈকে যাব পাৰে। গতিকে আমি নুই কৰিব নোৱাৰোঁ। গতিকে মাৰ্কেটত আৰু কাৰেকশ্যন হোৱা ঠাই আছে, কিন্তু হ'বই যে সেইটোও ক'ব নোৱাৰোঁ, কাৰণ মাৰ্কেটত আচলতে আমি কোনোৱে ডাইৰেক্টলি ক'ব নোৱাৰোঁ যে কিমান পইণ্টলৈকে যাব বা কিমান পইণ্ট ওপৰলৈকে যাব। কিন্তু ডাটা এনালাইচিছ কৰি আমি কিছু পৰিমাণে অনুমান কৰিব পাৰোঁ। তাৰ অনুমানত যদি মাৰ্কেটে আজি যিটো লেভেল, সেই লেভেলতেই যদি থাকিবলৈ হয়, তেতিয়াহ'লে কাইলৈকে গেপ আপ হ'ব লাগিব। কিন্তু এতিয়া যদি আমি US মাৰ্কেট চাবলৈ যাওঁ, তেতিয়াহ'লে অলৰেডি গেপ ডাউনৰ সংকেত দিছে। গতিকে যদি গেপ ডাউনেই হয়, তেতিয়াহ'লে মাৰ্কেটে প্ৰথমতে 600 ছাপৰ্ট ল'বলৈ ট্ৰাই কৰিব। 600ত নৰয় যদি, তেতিয়াহ'লে 19,500 সেই তালৈকে যাব পাৰে। আৰু যদি নেক্সট উইকতো এই একে চেণ্টিমেণ্টে থাকে, তেতিয়াহ'লে মানডে বা টিউজডে আপোনালোকে 19,250 এইটো মনত ৰাখিব। ইয়াৰ তলত মোৰ হিচাপত মাৰ্কেট এতিয়া নাযায়। গতিকে এইটো লাষ্ট মোৰ অনুমান। গতিকে তাৰ আগতো ঘূৰিব পাৰে, আজি য'ত ৰখিছে তাতো ঘূৰিব পাৰে, 19,500টো ঘূৰিব পাৰে, কিন্তু 19,250 তলত মাৰ্কেটে এতিয়া হয়তো যাব নালাগে, যদি আকৌ নতুন কিবা কথা নাহে। ইয়াৰ ভিতৰত আপোনালোকক আকৌ এটা নিউজ অলৰেডি হয়তো গম পাইছে যে যিটো কানাডা আৰু USৰ সম্পৰ্ক, তাত কিছু ঘূৰ্ণি ধৰা দেখা পোৱা গৈছে, আৰু তাৰ ফলত ইণ্ডিয়াই যিবোৰ ভিজা ছাৰ্ভিচ কানাডিয়ানক দিয়ে, সেইবোৰ বৰ্তমান ছাছপেণ্ড কৰিছে। গতিকে এইটো কিমান দূৰলৈকে যায় আমিও ক'ব নোৱাৰোঁ। এইটো এটা নিউজ আজি মাৰ্কেট ডাউন হোৱাৰ। এইটো অলৰেডি কিন্তু দুদিন আগতেই ওলাইছিল, গতিকে তাত বেছি এফেক্ট হোৱা নাই। মাৰ্কেটে অলৰেডি ওপৰত আছে, গতিকে বহুতকেইটা কাৰণত মাৰ্কেটে আজি তললৈকে যোৱা দেখা গৈছে।
কিন্তু এই কানাডিয়ান যিটো পেঞ্চন স্কিম, এই স্কিমটোত কোটক মহিন্দ্ৰাত এই স্কিমটোত পইচা বহুত লাগি আছিল। গতিকে কোটক মহিন্দ্ৰা আজি যিহেতু শেষৰ ফালে ড্ৰাষ্টিকেটলি তললৈকে যোৱা দেখা গৈছে, ইয়াতো আমি অনুমান কৰিব পাৰোঁ যে কিছু পৰিমাণে হয়তো কানাডিয়ান পেঞ্চন ফাণ্ডে কোটক মহিন্দ্ৰা বেংকৰ ষ্টক চেল কৰিছে। লগতে জমেটোতো কিছু পৰিমাণে ভাল শ্বেয়াৰ আছিলে কানাডিয়ান পেঞ্চন ফাণ্ডৰ, গতিকে তেখেতসকলেও চেল কৰিছে। ঠিক তেনেকৈ আন কিছুমান কোম্পানী ডেলিভাৰীত চেল হৈছে। আপোনালোকে দেখিব জমেটো এটা মোমেণ্টামত আছিল 100ৰ ওপৰত, কিন্তু আজি 100ৰ তলত আহি সেই মোমেণ্টামটো ব্ৰেক কৰিছে। গতিকে ইয়াৰ পৰা এইটো অনুমান কৰিব পাৰি যে কানাডিয়ান পেঞ্চন ফাণ্ডেও কিছু পৰিমাণে মাৰ্কেটত চেল কৰিছে। লগতে যদি আমি নিফটি 50ৰ দুটা আটাইতকৈ ৱেট থকা কোম্পানীৰ বিষয়ে ক'বলৈ যাওঁ, তেতিয়াহ'লে HDFC যোৱাকালি 4%, আজি আকৌ ডাউন অকণমান, আজি যদিও বহুত বেছি যোৱা নাই, তথাপিও 1450 এনেকুৱা ৰেঞ্জত আপোনালোকে পাব পাৰে। অহাকালি সেইটো ডাউন যাব পাৰে কিছু পৰিমাণে। লগতে ৰিলায়েন্সেও 2250 ৰুপিছলৈকে যোৱা আশা কৰিব পাৰি। এতিয়া 2000 চামথিং আছে, যদিও আজি বেছি তললৈকে যোৱা নাই, যোৱাকালি ভালেখিনি তললৈকে গৈছিলে এই দুটা কোম্পানী। এইটো এটা ৰিজন যে মাৰ্কেটে কিছু পৰিমাণ তললৈকে অহা দেখা পোৱা গৈছে। লগতে IT কোম্পানীবোৰো লাহে লাহে কিছু কাৰেকশ্যন হোৱা দেখা গৈছে। কাৰেকশ্যন মানে আপোনালোকে জানেই যে কাৰেকশ্যন শব্দটো হ'ল যে মাৰ্কেটে কিছু আগতে ভুল কৰিছিল। আমি আগতে কৈছোঁ আপোনালোকক যে মাৰ্কেটত কি কাৰণে ওপৰলৈকে গৈ আছে। যেতিয়া গৈ আছিল একেৰাহে আমি ক'ব পৰা নাছিলোঁ, তেতিয়া আপোনালোকক কৈছিলোঁ। আপোনালোকে চাব পাৰে এই মেছেজটো যে মাৰ্কেট ইজ গয়িং ষ্টিল হাই। গতিকে কিয় গৈ আছিলে তাৰ কাৰণ এতিয়া এই মাৰ্কেটে দিলে। মাৰ্কেটত সকলো কথা আগতে হৈ যায়, আমি পিছত গম পাওঁ। সেইকাৰণে বণ্ড ডিলেই হওক বা US ডলাৰ ইণ্ডেক্সেই হওক, এই সকলো প্ৰাইচ অলৰেডি মাৰ্কেটত কাৰেকশ্যন আহিবৰ কাৰণে ওপৰলৈকে গৈ আছিল, আৰু তাৰ ৰিজাল্ট আপোনালোকে আজি আৰু যোৱাকালি পালে। গতিকে ইয়াত আচৰিত হ'বলগীয়া একো কথা নাই, এইটো আগতে গম পাব পাৰি, অনুমান কৰিব পাৰি। গতিকে আপোনালোকে যদি ষ্টাডি কৰে, আমাৰ চেনেল ট্ৰেণ্ডিবুলছন দালালশ্বিপ ফ'ল' কৰিব। তাত আমি মাজে মাজে আপোনালোকক এনেকুৱা সংকেত দি থাকোঁ। লগতে আমাৰ এটা হোৱাটছআপ গ্ৰুপ আছে, তাতো জইন কৰিব পাৰে। তাতো আমি আপোনালোকক কিছু ইংগিত দি থাকোঁ। গতিকে এতিয়া শেষত কৈছোঁ যে আপোনালোকে কাৰেকশ্যন পাই আছে, মাৰ্কেটে ভুল কৰিছিল, গতিকে এতিয়া কাৰেক্ট কৰি আছে। ভুল মানে মাৰ্কেটে ওপৰলৈকে গৈ আছিল, যিটো সময়ত ওপৰলৈকে যাব নালাগিছিল। সকলো ডাটা আচলতে অপজিট আছিল, কিন্তু মাৰ্কেট সেইবোৰ ডাটাক ইগন'ৰ কৰি ওপৰলৈকে গৈ আছিল। গতিকে এতিয়া কাৰেকশ্যন হ'ব কিছু পৰিমাণে, আৰু দুদিন হ'লে, আৰু কিমান হয় আপোনালোকে অহা দিনত গম পাব। গতিকে শেষত আপোনালোকক আকৌ কৈছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই, আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। ধন্যবাদ।